আপোনালোকে দেখা পাইছেনে কেতিয়াবা বাইক এখন পানীৰ মাজত চলা চলাব পাবি চলাইটো নাদিবি হা ক'ত নেদিম কি নাদিম এই চাওক অলপ আগতে আপোনালোকে দেখা পালে এইখন পানীৰ মাজত চলি আছিল এতিয়া চাওক মাটিৰ ওপৰত এইখন চলি আছে কেনে লাগি আছে ক অলপ ভাল লাগি আছে আচ্ছা আৰু চলাবি পানীত চলাবি নে মাটিত চলাবি পানীত চলা কাৰ মই দিগন্ত তো আপোনালোকক আকৌ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি আমি ক'ত আছোঁ চাওক পানীৰ মাজত মই মোৰ বাইকখন আৰু ৰাতুল আমি আৰু বানপানী আমি আজি আছোঁ পানীৰ মাজত আৰু পানীৰ মাজত কি আহিছোঁ আপোনালোকে গমে পাইছে মোৰ বাইকখন আপোনালোকে বনোৱাটো দেখাই পাইছেই চাগে যে এইখন মই কেনেকৈ বনাইছোঁ আৰু কি বাইক এইখন আৰু কেনেকৈ চলে গোটেইবোৰ আপোনালোকে জানে কিন্তু মই যেতিয়া এইখন বনাইছিলোঁ তেতিয়া আমাৰ ইয়াতে পানী নাছিল সিমান এটা সেইকাৰণে মই ভালকৈ বাইকখন আপোনালোকক চলাই দেখুৱাব পৰা নাই কিন্তু এতিয়া আপোনালোকে চাওক আমাৰ ইয়াতে হৈ আছে বানপানী আৰু সেই সুযোগ লৈ মই বাইকখন লৈ আহি আজি ওলালোঁ আৰু মোৰ লগত আছে ৰাতুলে আপোনালোকক বাইকখন চলাই দেখাব এতিয়া আপোনালোকে চাই থাকক ৰাতুলে এতিয়া বাইকখন চলাব ৰাতুল এইফালে চা চলাব পাবি চলাইটো নাদিবি হা ক'ত নেদিম কি নাদিম মান সন্মান ৰাখবি বুজছা দে চলা আৰু আপোনালোকক মই দেখাই দি আছোঁ এইটো এটা খাল বহুত ডাঙৰ পুখুৰী হয় মই তাতে গৈ আপোনালোকক দেখাই আছোঁ কিমান পানী মোৰ চাগে এই মাজত চাগে মই ঠাৱে নাপাম মাজত চাগে মই একেবাৰে ডুবি যাম আৰু অলপ গ'লে চাগে মই ঠাও নাপাম তো এই পানীৰ মাজত এই পুখুৰীটিৰ মাজত ৰাতুলে বাইকখন চলাব ৰাতুল ষ্টাৰ্ট ৱাও আপোনালোকে দেখা পাইছেনে কেতিয়াবা বাইক এখন পানীৰ মাজত চলা টান হা ৰাতুল কেনে লাগি আছে কওকচোন কেনে লাগি আছে ৱাও শ্ল' ইফালে কিবা আছে বাইক চাওক ৰাতুল এই চাওক অলপ আগতে আপোনালোকে দেখা পালে এইখন পানীৰ মাজত চলি আছিল এতিয়া চাওক মাটিৰ ওপৰত এইখন চলি আছে চাওক